দিছিলো এজাক বৰষুণ লাগে আমাকো এজাক বৰষুণ লাগে ভাব আৰু ভগা বিনাৰ মাজত উপঙি থকা সুৰটোৰ বাবে সৌন্দৰ্য আৰু সভ্যতাৰ স্বাদ বাঢ়ি অহা খেলুৱৈখিনিৰ বাবে তৃষ্ণাটোৰ তেজ পিয়াবোৰৰ বাবে সপোনৰ টোপনিৰ সেওঁতা ফালি আগুৱাই অহা সেন্দুৰীয়া সপোনটোৰ বাবে পোহৰ বিচাৰি হাবাথুৰি খোৱা জোনাকী পৰুৱাটোৰ বাবে এজাক বৰষুণ লাগে দুৱাৰ দলিৰ দুবৰিত সাগৰীয় সপোন সিঁচিবলৈ ধনঞ্জয় ধনেৰে ধন্যা বিজ্ঞাপনী হাঁহিৰ ঠাইত সত্যাস্নাতা ন বোৱাৰীৰ শলা চাৱনী বহুৱাবলৈ মানুহক মানৱ কৰিবলৈ দুখৰ ভাৰোত্তোলন কৰি ভাগৰি পৰা শ্ৰমিকজনৰ কপালৰ ঘাম মচিবলৈ বিজুলী চাকিৰ তাঁৰত ওলমি টোপনিয়াই থকা ৰাতিটোক চৰাঘৰত শুবলৈ দিবলৈ এজাক বৰষুণ লাগে দুকুৰি বছৰত বাঢ়ি অহা গগনচুম্বী গৌৰৱখিনিক সাগৰৰ লগত চিনাকি কৰি দিবলৈ কুঁহিপাতৰ সেউজীয়াখিনিৰ বাবে অনাদৃত মাওৰা শিশুটিৰ শুকান ওঠত থাইমাকৰ স্তন দিবলৈ আমাকো এজাক বৰষুণ লাগে বৰষুণজাকৰ পিছত আকৌ ৰ'দ ওলাব সেই ঐতিহাসিক কথাটিৰ পুনৰাবৃত্তিৰ বাবে You're here, big boy.